ওয়েলকাম ব্যাক। আমি আজি এই ডিসকাশনত সেকেন্ড পেপাৰৰ ফার্স্ট মডিউলৰ সেকেন্ড পাৰ্টৰ বিষয়ে আলোচনা কৰিম। এই ডিসকাশনত আমি প্ৰিন্সিপলছ অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাৰ নীতি আৰু এই সমগ্ৰ পাঠটিৰ এটা ৰিভিউ কৰিম। আমি ইতিমধ্যে আগৰ ডিসকাশনত আগৰ মডিউলসমূহত আগতীয়া বাল্যকাল শিক্ষাৰ বিষয়ে বৈশিষ্ট্য, উদ্দেশ্য আৰু নীতি আৰু সেই শিক্ষা ব্যৱস্থাত শিক্ষণৰ নীতিৰ বিষয়ে আলোচনা কৰিছোঁ। আজি আমি এই ডিসকাশনত আগতীয়া বাল্যকাল শিক্ষাৰ নীতিৰ বিষয়ে আলোচনা কৰোঁ, যিসমূহ প্ৰায় একে ধৰণৰ হ'ব আৰু সেইসমূহ আমি সকলোৱে আমাৰ শিক্ষা ব্যৱস্থাত প্ৰয়োগ কৰাটো উচিত। ফাৰ্ষ্ট, প্ৰিন্সিপল অফ চাইল্ড চেণ্ট্ৰেডনেছ। আপোনালোক সকলোৱে জানে যে আগতীয়া বাল্যকাল শিক্ষাৰ বা বৰ্তমান আধুনিক শিক্ষাৰ মূল কেন্দ্ৰবিন্দুৱে হৈছে শিশুসকল, আৰু সেয়েহে আগতীয়া বাল্যকাল শিশুসকলৰ মেইন শিক্ষাৰ্থীসকল হৈছে কণ কণ শিশুসকল। আৰু সেয়েহে এই শিক্ষাৰ যিসমূহ ব্যৱস্থা, যি ধৰণৰ পাঠ্যক্ৰম বা যি ধৰণৰ কাৰ্য পদ্ধতি ইয়াত অৱলম্বন কৰা হয়, এই সকলোসমূহ শিশুসকলক কেন্দ্ৰ কৰিয়ে গ্ৰহণ কৰা হয়। সেয়েহে ইয়াৰ প্ৰিন্সিপল, সেয়েহে ইয়াৰ নীতি হৈছে চাইল্ড চেণ্ট্ৰিক। দেন প্ৰিন্সিপল অফ লাৰ্ণিং এট অ'ন পেচ, এই আগৰ নিচিনা একেই, অৰ্থাৎ শিশুসকলক আমি তেওঁলোকৰ নিজৰ ইচ্ছামতে, নিজৰ স্পেচ অনুসৰি, নিজৰ গতি অনুসৰি শিকি শিকাৰ ক্ষেত্ৰত উৎসাহ প্ৰদান কৰিব লাগে। দেন লাৰ্ণিং এজ নেচাৰেল এক্টিভিটি, এয়া আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে লাৰ্ণিঙৰ নীতি অনুসৰি আগতীয়া বাল্যকাল শিক্ষাৰ নীতিও একে। এই নীতি অনুসৰি আগতীয়া বাল্যকাল শিক্ষাৰ যি শিক্ষণ পদ্ধতি, সেয়া সম্পূৰ্ণৰূপে প্ৰাকৃতিক। ইয়াত কোনো ধৰণৰ ফৰ্চ কৰি শিশুসকলক শিক্ষা প্ৰদান কৰাৰ ব্যৱস্থা নাই। শিশুসকলে নিজৰ মতে, নিজৰ আগ্ৰহ প্ৰয়োজনৰ ভিত্তিত তেওঁলোকে প্ৰাকৃতিকভাৱে শিক্ষা আহৰণ কৰে। দেন প্ৰিন্সিপল অফ নলেজ অফ চাইল্ড ডেভেলপমেণ্ট, শিশুসকলৰ শিশুৰ বিকাশৰ যি নীতি, সেই নীতি নীতিৰ ওপৰতে আগতীয়া বাল্যকাল শিক্ষা প্ৰতিষ্ঠিত। সেয়েহে আমি যিসমূহ শিক্ষা প্ৰদান কৰিম বা আপোনালোকে যিসমূহ শিক্ষা প্ৰদান কৰিব এই কণ কণ শিশুসকলক, এই সকলোসমূহ শিক্ষা শিশুৰ বিকাশৰ নীতি অনুসৰি হোৱা উচিত। দেন প্ৰিন্সিপল অফ ইণ্টাৰ ডিচিপ্লিনাৰী এডুকেশ্যন, অৰ্থাৎ শিশুসকলৰ আমি যি শিক্ষা প্ৰদান কৰিম, সেই শিক্ষা কেৱল এটা বিষয় বা এটা কোনো পাৰ্টিকুলাৰ মেথ বা কাৰিকুলামৰ ওপৰত আমি কনচেনট্ৰেট কৰা উচিত নহয়। আমি শিশুক তেওঁলোকৰ জীৱনৰ বাবে প্ৰয়োজনীয়, তেওঁলোকে প্ৰাথমিক শিক্ষাৰ বাবে প্ৰস্তুত হ'বলৈ প্ৰয়োজনীয় যিখিনি শিক্ষা প্ৰয়োজন হয়, সৰ্বাংগীন দিশৰ শিক্ষা অভিজ্ঞতা আমি তেওঁলোকক প্ৰদান কৰা উচিত। দেন প্ৰিন্সিপল অফ এক্সপ্ল'ৰেশ্যন, অন্বেষণ, আমি শিশুক তেওঁলোকৰ অন্বেষণৰ নীতি অনুসৰি শিক্ষা প্ৰদান কৰা উচিত। দেন প্ৰিন্সিপল অফ প্লে, অৰ্থাৎ খেলৰ জৰিয়তে শিক্ষা। গতিকে আমি এই যিসমূহ নীতি আলোচনা কৰিলোঁ, এই নীতিসমূহ আমি ইতিমধ্যে ফাৰ্ষ্ট পেপাৰৰ কোনোবা এটা অধ্যায়ত আলোচনা কৰিছোঁ। আৰু আমি চাবলৈ গ'লে দেখা পাওঁ যে সমগ্ৰ আগতীয়া বাল্যকাল শিক্ষাই শিশুকেন্দ্ৰিক নীতিৰ ওপৰত প্ৰতিষ্ঠিত। আমি আগতীয়া বাল্যকালৰ যি উদ্দেশ্য, যি বৈশিষ্ট্য, যি কাৰিকুলাম, যি শিক্ষণ পদ্ধতি বা যি ইভালুৱেশ্যন পদ্ধতি, এই সকলোসমূহ বিষয় শিশুক কেন্দ্ৰ কৰি নিৰ্ধাৰিত হয়। গতিকে আমি ধাৰণা কৰিব পাৰোঁ যে আগতীয়া বাল্যকাল শিক্ষা যি নাম, এই নামটোকে আমি অনুকৰণ কৰি আগতীয়া বাল্যকালৰ স্তৰৰ যি গুৰুত্বতা, সেই গুৰুত্বতাক আমি বিশেষভাৱে লোৱা উচিত। চিলড্ৰেন ডিউৰিং দ্য আৰ্লি ষ্টেজ আৰ ভেৰি চেনচিটিভ এণ্ড এডাপ্টিং টু এনিথিং নিউ। আপোনালোকে জনা উচিত যে জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ত শিশুসকল অধিক চেনচিটিভ, অৰ্থাৎ অধিক সংবেদনশীল হয় আৰু তেওঁলোকে নতুন বস্তু গ্ৰহণ কৰাৰ প্ৰতি বিশেষভাৱে আগ্ৰহী হয়। সেয়েহে আমি শিশুসকলক নতুন শিক্ষা, নতুন অভিজ্ঞতা আৰু নতুন ধাৰণা প্ৰদান কৰা উচিত, বা সেই ধাৰণা সদায় সুস্থ আৰু তেওঁলোকৰ বাবে
উপকাৰী হোৱা উচিত। Therefore, it is the responsibility of the teacher to make utilization of their purity and thus developing their inborn potentialities. গতিকে শিক্ষক হিচাপে আপোনালোক সকলোৱে শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত শিশুৰ বৈশিষ্ট্য, এই সময়ছোৱাৰ যি বিকাশৰ নীতি, এই সময়ছোৱাৰ যি বৈশিষ্ট্য আৰু আগতীয়া বাল্যকালৰ শিক্ষাৰ নীতি অনুসৰি শিশুক শিক্ষা প্ৰদান কৰি আগতীয়া বাল্যকাল শিক্ষা সফল কৰি তুলিব পাৰিব। গতিকে এইখিনিতে আমি আমাৰ ছেকেণ্ড পেপাৰৰ এই প্ৰথম অধ্যায়টি সামৰিছোঁ। নেক্সট অধ্যায়ৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ।